এসে কমে গেছে খুশব খাই আছে। এইটো এইটো নাৰাখিব, এইটো আগে ৰাখিব নালাগে নেকি? এইটো ৰাখিব নালাগে, এইটো নাৰাখিব। এটা কিবা লোহাৰ ল'ব, লোহাৰ এটা এইটোও থাকক, এইটো এটা হেৰি দিছে গঢ়ৰ, গঢ়ৰ দিছে, এইটো আপুনি উলিয়াই দিব, উলিয়াই দিব, উলিয়াই দিব, আছে, ভালে আছে, অলপ পইচা পাই পাই আছে, আঁতৰা হৈ আছে, বেপাৰ বনিজ কৰিলে বহু লাভালাভ হ'ব। কেতিয়াবা লটৰী অলপমান কাটা কাটি কৰিব, 50 টকা যাই যাব, আছে আছে, গোটেইখিনি ভালে আছে। ল'ৰা ছোৱালী 1টা, 2টা, 3টা, 4টা, এই 5টা আছিল, তাৰে আপুনি 1টা ৰাখিছে, 2টা ৰাখিছে, নিজ ইচ্ছা, ঠিকে আছে, গণ্ডগোল একো নাই। চাকৰি হোৱা নাই? চাকৰি মানে এটা কৰি আছো, কৰি আছে, চাকৰি ৰেখা আছে, চাকৰি ৰেখা আছে, আছে, এইডাল এইডাল ভাগ্য ৰেখা, ভাগ্য ৰেখাডাল এইডাল চাকৰি ৰেখা। ভাল চাকৰি পাম না? ভাল, এতিয়া কি কি চাকৰি কৰি আছে? এতিয়া নাই, সৰু চাকৰি কৰি আছো। তারপা এরা নিব, আপনি তারপা এরা নিব, আর গভর্নমেন্ট চাকরি এইডাল, গভর্নমেন্ট চাকরির রেখা এইডাল, এক্সিডেন্টও গেছে, এ এটা গেছে, এ এটা গেছে, কিংবা পড়া হরা এইকেইটা এক্সিডেন্ট হয়ে পার হয়ে গেছে, আর এটা মাস এটা আছে, আপনার চাকরিটা গভর্নমেন্ট চাকরি হব মোর। মই শঙ্করদেবের পর 3টা লড়া খাটাইছো অলপতে, তাতে শঙ্করদেব হেৰি হৈ আছে, এই ৰেখাডাল আছে, তাতে শঙ্করদেব আছে, পাইভেটত আছে, মই 3টা আছে, 2টা হাইস্কুলত কাম কৰে, আৰু 1টা গুৱাহাটীত কাম কৰে, আমাৰ ৰামদাত। আপুনিও তাৰ পৰা এৰা নিদিব, এৰা নিদিয়ে গভৰ্ণমেণ্ট চাকৰি চাই পঢ়া বিদ্যা কিমান আছে? পঢ়া বিদ্যাটো গ্ৰেজুৱেশ্যন আছে, গ্ৰেজুৱেশ্যন আছে, ঠিকে আছে। ল'ৰা ছোৱালী 1টা, 2টা, 3টা আছে, তাৰে 1টা ৰাখে, 2টা ৰাখে, আৰু এইডাল ভ্ৰমণ আছে, আপুনি জগন্নাথ উৰিষ্যা দেশ ভ্ৰমণ কৰাটো আছে, আৰু কিমান আছে, 1, 2, 3, 4, 5, 6, 7, 8, 85 4×5 বছৰ আয়ুস আছে, অধিক ধন লাভ পাব, অধিক ধন খৰচ কৰিব পাবা, অধিক ধন পাবাও, অধিক ধন খৰচ কৰিব পাবা। ইয়াতে 3ডাল, 3ডাল আছে, ইয়াতে এইডাল 4ডাল কৰি আছে, ইয়াতে 4ডাল কৰি আছে, অধিক ধন লাভ পাব, গাড়ী কিনাওতে বহু পইচা যাব, বিল্ডিং বান্ধাওতে বহুত পইচা যাব, বিল্ডিঙো বান্ধিব পাব, খৰচো হ'ব। আৰু বিয়াৰ, বিয়াটো বিয়া নামে আছে, এইটো বিয়া হ'ব, এক জেগাতেই চাব, এক জেগাতেই বিয়া হ'ব, কোন বছৰ নো সেইটো আমি তাৰিখ দিব নোৱাৰোঁ। মোটৰ যে ভাল আছে, গুৰু বৃহস্পতি আছে, বৃহস্পতিৰ ক্ষেত্ৰ নাই, শনিৰ ক্ষেত্ৰ নাই, ৰবি ৰেখা এটা বহে আছে, পইচা পাই কম বেছি পায়ে আছে, বুধৰ ক্ষেত্ৰ নাই, ৰাহুৰ ক্ষেত্ৰ আছিল, ৰাহুৰ ক্ষেত্ৰখিনি গৈছে, যাই এতিয়া ভালত পৰিছে, ভাল হ'ব মোৰ, ভাল হ'ব, এইডালে আনি দিব আপোনাক, এইডাল মই 3 জেগাত চাকৰি কৰি আছো, সেই মোৰ এইডাল চাকৰি তাৰমানে গভৰ্ণমেণ্ট চাকৰি পটো ফাইনেল পাব, গভৰ্ণমেণ্ট চাকৰি পাব, আমি তাৰপৰা এৰাই নিদিব, এৰাই নিদি আপুনি চাই লাগি থাকিম, লাগি থাকিম, আমি আমিহে বুদ্ধি দিব লাগিব আপোনালোকক, আমি ভাল কৰিব আহিছোঁ, আমি বয়া কৰিবতো অহা নাই, এতিয়া মন্দিৰত বহি আছোঁ, মিছা কথাটো আমি ক'ব নোৱাৰোঁ, ঠিক আছে, মিছা কথা কৈ পইচা দিয়ে নিয়ে, কঁকাল দিয়ে যদি বেমাৰ হয় মৰো কি হ'ব, লাইনে যি কয় লাইনৰ, ঠিক আছে বাৰু।